মুকালমুৱাৰ হিদিলাতাৰিত অঘটন। ক্ৰিকেট খেলি থাকোঁতে পানীত পৰি যুৱকৰ কৰুণ মৃত্যু। হিদিলাতাৰি গাঁৱৰ 21 বছৰীয়া যুৱক নিপন মেধিৰ কৰুণ মৃত্যু। পুখুৰীৰ পৰা বল আনিবলৈ গৈ পুখুৰীৰ গভীৰতাত পৰি কৰুণ মৃত্যু সাৱটি লয় 21 বছৰীয়া নিপন মেধিয়ে। স্থানীয় লোকে যুৱকজনক বিচাৰি পুখুৰীটোত বহু সময় ধৰি চলাইছিল অভিযান। ঘটনাস্থলীত দৌলাশাল আৰক্ষী উপস্থিত হৈ SDRF বাহিনীক খবৰ দিয়াত SDRF বাহিনীৰ লোক ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ। সমনীয়াৰ সৈতে ক্ৰিকেট খেলি আছিল মৃত যুৱকজনে। খেলপথাৰৰ গাতে লাগি থকা ৰাজহুৱা পুখুৰীত পৰি সন্ধানহীন হৈছিল যুৱকজন। বিগত কিছুদিন ধৰি আহি থকা মুষলধাৰ বৰষুণৰ ফলত ভৰি পৰিছিল পুখুৰীটোৰ পানী। আমাৰ গাঁৱৰে এজন ল'ৰা, নাম তাৰ নিপন মেধি, দেউতাকৰ নাম সতীন মেধি, মোৰ ঘৰৰে হয়, মোৰ দেউৰ হয়। ইয়াতে মানে এই বল খেলা ফিল্ড এখন, এই ফিল্ডখনত কেইটামান সৰু ল'ৰাৰ লগত বল খেলি আছিল। খেলি মানে এনে অলপ ফূৰ্তি কৰি আছিল। সেই সময়তে মানে কি বলটো গৈ আমাৰ ইয়াৰ কাষতে পুখুৰী আছে, পুখুৰীত গৈ বলটো পৰি গ'ল। যাতে তেওঁ ডাঙৰ হিচাপে তেওঁৱে আনিব গ'ল বলটো, এবাৰ বলটো লৈ আহিল, নেক্সটবাৰ যিবাৰ বলটো আৰু পুনৰ লৈ পানীত নামি গ'ল, সেইবাৰ আৰু উঠি আহিব নোৱাৰিলে। অলপ সময় কক বকাই আছে, সৰু ল'ৰাকেইটাই ভাবিল কি কিবা লুকা ভাকু খেলি আছে। তেওঁলোকে গৈ গাঁৱত খবৰ, অলপ গাঁৱৰ অলপ দূৰ হয়, গাঁৱত খবৰ দিয়ালৈকে ইতিমধ্যে সময় দেৰি হৈ গ'ল। কিন্তু এই মুহূৰ্তলৈ তেওঁ পোৱাই নাই, গাঁৱৰ মানুহসকলে পুখুৰীত নামিছে, এতিয়ালৈ পোৱা নাই। হয়, ফিল্ডৰ কাষতে পুখুৰী। এইখিনি হিদলাতাৰি গাঁৱৰ এই শ্মশান ঘৰ আছে ইয়াতে আমাৰ, আৰু বল এইখন ৰাজহুৱা ফিল্ড আমাৰ। হয়, ফুটবল খেলি আছিল। মোটামুটি 21 বছৰ বয়স তাৰ। মাইক ল'ৰা আছিল আৰু মানে ডিফেন্সত চাকৰি কৰাৰ কাৰণে তাৰ বিৰাট হেঁপাহ আছিল। সদায় মানে কি মোৰ ৰাস্তাৰে মানে সদায় ৰাতিপুৱা গধূলি দৌৰে। বি এ পাছ কৰিছে সি। এইবাৰ দেউতাকে বিৰাট হেঁপাহ, তাকে এমএ পঢ়াব, মাটি বিক্ৰী কৰি হ'লেও এমএ পঢ়াব, মানে দেউতাক খেতিয়ক, বিৰাট হেঁপাহ আছিল ল'ৰাটো। এনেই বৰ্তমান কি চাকৰি ইণ্টাৰভিউ দি আছিল, 2-3টামান ইণ্টাৰভিউ দিছে সি, কিন্তু পাছ হোৱা নাই। সি ট্ৰাই কৰি আছিল কিন্তু আজি আৰু তাৰ অৱস্থা বেয়াই হৈ গ'ল, পোৱা নাই। বিচাৰি আছে, স্থানীয় ৰাইজ পুখুৰীত নামি আছে বহুত, কিন্তু লেখকত পুলিচত খবৰ দিয়া হ'ল, পুলিচ আহিছে কিন্তু এতিয়ালৈ পোৱা নাই। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, অসম আদিত্য।